নমস্কার আজি 1 জুন অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাজোৰা ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ধ্যানত বহিছে এতিয়া প্ৰধানমন্ত্ৰী মোদীৰ ধ্যানক লৈ প্ৰশ্ন উত্থাপন হৈছে ধ্যান নে ফটো শ্বুট কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে প্ৰতি 30 মিনিটত নতুন ভিডিঅ' প্ৰকাশ মোদীৰ আখেপাখে কিমান কেমেৰা আছে ইয়া ঈশ্বৰৰ আৰাধনা নে নিৰ্বাচনী প্ৰচাৰ পৰৱৰ্তী খবৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিগত 10 বছৰত ভাৰতত ঘৃণা বিয়পাই আহিছে নৰেন্দ্ৰ মোদী হৈছে প্ৰেমৰ শত্ৰু নৰেন্দ্ৰ মোদীয়ে কেৱল মুছলমানৰ প্ৰতি ভয় দেখুৱাই আন সম্প্ৰদায়ৰ ভূত লাভ কৰিব বিচাৰিছে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে AIMIMৰ নেতা আসাদুদ্দিন ওৱেইছিয়ে পৰৱৰ্তী খবৰ EVMক লৈ সৰব হৈ পৰিছে ৰাজ্যৰ ৰাজ্যিক নিৰ্বাচন আয়োগ EVM মেচিনৰ মুত ভোটৰ সংখ্যা বুটাম টিপিলে যদি ৰিজাল্ট নুলাই তেন্তে জমা হৈ থকা ভিভিপেটখিনি গণনা কৰা হ'ব ভোট গণনাৰ বাবে সাজু হৈ পৰিছে ৰাজ্যিক নিৰ্বাচন আয়োগ গুৱাহাটীত ৰাজ্যিক মুখ্য নিৰ্বাচন বিষয়াৰ সংবাদমেলত এই মন্তব্য আন এটা খবৰ এতিয়া অসম আৰক্ষী সৰব হৈ পৰিছে ইউটিউবাৰ আৰক্ষী শিক্ষক চৰকাৰী কৰ্মচাৰীৰ বিৰুদ্ধে হয় আৰক্ষী জোৱানৰ প্ৰতি কঠোৰ সকিয়নি দিছে ডিজিপি জিপি সিঙে চাকৰি কৰি অনলাইনত জোৱাৰ ব্যৱসায় কৰিব নোৱাৰিব কোনো আৰক্ষী কোনো চৰকাৰী কৰ্মচাৰীয়ে অনলাইনত জোৱাৰ প্ৰচাৰ চলোৱা কোনো ইউটিউবাৰ সাৰি নাযাব এইবাৰ সৰব হৈ পৰিছে অসম আৰক্ষী ইউটিউব চেনেলত অনলাইন গেমিং এপৰ প্ৰচাৰ চলাই বিপদত পৰিছে লাভুমণি আমচং নামৰ ইউটিউবাৰগৰাকী নিষিদ্ধ এপৰ প্ৰচাৰ চলোৱা শিক্ষক তথা ইউটিউবাৰজনলৈ চৰকাৰী জাননী পেছাত এগৰাকী শিক্ষক কিন্তু প্ৰচাৰ কৰে নিষিদ্ধ এপৰ শিক্ষক তথা ইউটিউবাৰ লাভুমণি আমচাঙলৈ চৰকাৰী জাননী প্ৰকাশ কৰি সকিয়নি দিয়া হৈছে এজন চৰকাৰী কৰ্মচাৰী হৈ ইউটিউবত ভিডিঅ' বনাই ইউটিউবত নিষিদ্ধ এপৰ প্ৰচাৰ চলোৱা হয় জুৱা খেলৰ প্ৰচাৰ চলাই এই শিক্ষকৰূপী ইউটিউবাৰজনে ডিজিপি জিপি সিঙে কৈছে অসমত যিমানবোৰ ইউটিউবাৰ আছে যিমানবোৰ শিক্ষক কৰ্মচাৰী আছে যিমানবোৰ আৰক্ষী আছে যোনে ইউটিউব চেনেলৰ লগত জড়িত সামাজিক মাধ্যমত জড়িত তেওঁলোকে কেতিয়াও এনেধৰণৰ নিষিদ্ধ এপ বা জুৱা খেলৰ এপ এপৰ নামত প্ৰমোচন কৰিব নোৱাৰিব আৰু যোনেই এই প্ৰমোচন কৰিব আৰু যোনেই এই প্ৰমোচন কৰিছে তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ঘোষণা কৰিছে অসম আৰক্ষী প্ৰধান সঞ্চালক জি পি সিঙে আন এটা খবৰ হঠাৎ আহিল বানপানী ঘৰৰ বয় বস্তুবোৰ উদ্ধাৰ কৰিবলৈ লওঁতেই উঠি গ'ল বানত পশ্চিম কাৰ্বি আংলঙৰ হাতগাঁৱৰ যুৱক ৰবিং টেঙাঙৰ মৃতদেহ উদ্ধাৰ এছ ডি আৰ এফৰ উদ্ধাৰ অভিযান অব্যাহত আছে পৰৱৰ্তী খবৰ অৱশেষত গ্ৰেপ্তাৰ হ'ল বিজেপি নেতা প্ৰজ্বল ৰেৱান্না ছয় দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে বিজেপি নেতাগৰাকীক বিজেপি নেতাগৰাকীৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতেই বিদেশলৈ ৰাওনা হৈছিল ভাৰত এৰি গুচি গৈছিল বিদেশত কিন্তু অৱশেষত নিজৰ ওপৰত মহাবিপদ আহিব বুলি জানিয়েই আগজাননি পায়েই অৱশেষত ভাৰতত উভতি আহিল এইগৰাকী বিজেপি নেতা নাৰী নিৰ্যাতনকাৰী নেতা প্ৰজ্বল ৰেৱান্না প্ৰজ্বল ৰেৱান্নাক গ্ৰেপ্তাৰ কৰি ছয় দিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে এতিয়া প্ৰশ্ন হৈছে এই বিজেপি নেতাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব চৰকাৰে পৰৱৰ্তী খবৰ ৰাষ্ট্ৰীয় ৰাজনীতিত উত্তৰ পূবৰ এতিয়া সবল চেহেৰা হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সাতি দিনত 9খন ৰাজ্যত জোৰদাৰ প্ৰচাৰৰ মাজত 171খন সভা ৰোড শ্ব'ৰে দেজুৰি নিৰ্বাচনী প্ৰচাৰ চলাই ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হৈ পৰিছে বিজেপিৰ কট্টৰ হিন্দুত্ববাদীৰ নতুন চেহেৰা হয় মুছলমান বিৰোধী হিন্দুৰ সমৰ্থনত বহু মন্তব্য কৰে হিমন্ত বিশ্ব শৰ্মা অসমত মুছলমানৰ ভূত লাগে বুলি কৈ বিদেশত অৰ্থাৎ অইন ৰাজ্যত ভাৰতৰ বেলেগ ৰাজ্যত নিৰ্বাচনী প্ৰচাৰ চলাই মুছলমানৰ সংৰক্ষণ বাতিল কৰিব লাগে বুলি মন্তব্য কৰি হিন্দুৰ ভূত লোৱাৰ চেষ্টা চলাইছে হিমন্ত বিশ্ব শৰ্মাই আৰু হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বহু অভিযোগ দিয়াৰ পাছতো নিৰ্বাচন আয়োগে কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ বিৰোধীয়ে হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ এনে বহু নেতাৰ বিৰুদ্ধে গোচৰ ৰুজু কৰাৰ পাছতো নিৰ্বাচন আয়োগৰ ফালৰ পৰা কোনো ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই
এতিয়া প্ৰশ্ন হৈছে যে হাহক পক্ষৰ বাবে নিমাত কিয় নিৰ্বাচন আয়োগ পৰৱৰ্তী খবৰ বৃহত নদী বান্ধৰ বাবে মধ্য অসমত বাজিছে বিপদ ঘণ্টা হুজাই কামপুৰ ৰহাব ডবগাত ভয়াবহ বান পৰিস্থিতি দুবাক নিখাৰ প্ৰায় চলিছে বান পীড়িতক উদ্ধাৰ অভিযান নগাঁও প্ৰশাসন এতিয়া খৰব হৈ পৰিছে নগাঁও প্ৰশাসনে এতিয়া বিভিন্ন ঠাইত বান পীড়িত অঞ্চলৰ খবৰ লবলৈ নামি পৰিছে খেতি চপোৱাৰ সময়তে কৃষকৰ মাজত এতিয়া হাহাকাৰ অৱস্থা ইফালে নাওলৈ পশু খাদ্য বিচাৰি অনাত চলিছে বানাক্ৰান্তই ঘৰ দুৱাৰ এৰি ওখ ঠাইত আশ্ৰয় লবলগীয়া হৈছে বানাক্ৰান্তই প্ৰথম বাৰিষাতে বিধ্বস্ত হৈ পৰিছে বৰাক ব্ৰহ্মপুত্ৰ উপত্যকা সৰ্বত্ৰ সাগৰ সদৃশ পৰিৱেশ আঠ বাৰিষাতে এই পৰ্যন্ত প্ৰাণ হেৰুৱাইছে অসমত বানপানীৰ বাবে নজনকৈ লোকে শিশুসহ এই পৰ্যন্ত সন্ধানহীন তিনিগৰাকীকৈ লোক বৰাকত বান পৰিস্থিতি পৰ্যবেক্ষণ জলসম্পদ মন্ত্ৰীৰ আশ্ৰয় শিবিৰত থকা বানাক্ৰান্তই যাতে পৰ্যাপ্ত পৰিমাণে সামগ্ৰী খাদ্য সামগ্ৰী লাভ কৰে তাৰো নজৰ ৰখাৰ নিৰ্দেশনা দিছে মন্ত্ৰী পীযুষ হাজৰিকাই আন এটা খবৰ দোষী সাব্যস্ত হৈছে আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প ডনাল্ড ট্ৰাম্পৰ বিৰুদ্ধে এক ডাঙৰ ঘোষণা কৰা হৈছে তথ্য গাপ দিয়াৰ বাবে ব্যৱসায়িক নথি জালিয়াতি কৰাৰ অভিযোগত আদালতত দোষী সাব্যস্ত হ'ল আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্প নিউয়ৰ্কৰ এখন আদালতে ট্ৰাম্পক দোষী সাব্যস্ত কৰি দিয়া ৰায়ত তেওঁৰ বিৰুদ্ধে উত্থাপিত গোচৰৰ 34টা অভিযোগেই প্ৰমাণিত হৈছে বুলি প্ৰকাশ কৰিলে আদালতে 11 জুলাইত ঘোষণা কৰিব আমেৰিকাৰ প্ৰাক্তন ৰাষ্ট্ৰপতিগৰাকীৰ শাস্তি পৰৱৰ্তী খবৰ ইতিহাসৰ আটাইতকৈ সাম্প্ৰদায়িক নিৰ্বাচনী প্ৰচাৰৰ সামৰণি সাম্প্ৰদায়িকতাই হৈ পৰিল বিজেপিৰ শেষ হাতিয়াৰ মৌন মুখ নিৰ্বিকাৰ হৈ ৰল নিৰ্বাচন আয়োগ অন কেমেৰাত নিৰ্বাচনী প্ৰচাৰত সাম্প্ৰদায়িক মন্তব্য কৰিছিল বিজেপি নেতাই আইন আচৰণ বিধিৰ মুক্ত উলংঘনেৰে স্বৈৰতন্ত্ৰৰ দিশে এতিয়া আগবাঢ়িছে আমাৰ দেশ শাসক পক্ষই বিতৰ্কিত মন্তব্য কৰিলে হিন্দু মুছলমানৰ নামত মুকলিকৈ সাম্প্ৰদায়িক ৰাজনীতি কৰিলেও তেওঁলোকৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰে নিৰ্বাচন আয়োগে কিন্তু বিৰোধীৰ কোনোবা নেতাই যদি সাম্প্ৰদায়িক মন্তব্য কৰে তেনেহ'লে তেওঁৰ আশ্ৰয়স্থল হয় জেল পৰৱৰ্তী খবৰ উচ্চতৰ মাধ্যমিকৰ প্ৰথম বৰ্ষৰ শিক্ষাৰ্থীৰ বাবে পুনৰ মুকলি দৰ্পণ পৰ্টেল শিক্ষাৰ্থীসকলৰ বাবে 1 জুনৰ পৰা 7 জুনলৈকে খোলা থাকিব দৰ্পণ পৰ্টেল 12 জুনৰ ভিতৰত নামভৰ্তি প্ৰক্ৰিয়া শেষ কৰিব লাগিব শিক্ষানুষ্ঠানসমূহে এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ ৰাজ্যবাসীক বিপদত পেলাই হিমন্ত বিশ্ব শৰ্মা ব্যস্ত ছিংগাপুৰত ৰাজ্যবাসীক দুৰ্যোগত এৰি হিমন্ত বিশ্ব শৰ্মা এতিয়া আনন্দত মতলীয়া হৈ পৰিছে ছিংগাপুৰত দুৰ্যোগৰ দিনত দায়িত্ব পালন নকৰি বিদেশত প্ৰমোদ ভ্ৰমণত ব্যস্ত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী নিৰ্বাচনৰ সময়ত ঘৰে ঘৰে গৈ ভূত ভিক্ষা খুজিছিল হিমন্ত বিশ্ব শৰ্মাই আৰু সেইজন হিমন্ত বিশ্ব শৰ্মা এতিয়া জনতাৰ বিপদৰ সময়ত তেওঁ ছিংগাপুৰত বহি আছে বান ধুমুহাত ক্ষতিগ্ৰস্তক সাহায্য দিয়াত সম্পূৰ্ণৰূপে ব্যৰ্থ হৈ পৰিছে হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰ এবাৰ হিমন্ত বিশ্ব শৰ্মাক লৈ সৰব হৈ পৰিছে আপৰ নেতা ডাক্তৰ ভৱেন চৌধুৰী ভৱেন চৌধুৰীয়ে কৈছে হিমন্ত বিশ্ব শৰ্মা দুখীয়াৰ নেতা নে উদ্যোগপতিৰ নেতা